السلام عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الحمد لله كفى وسلام على عباده الذين اصطفى أما بعد. السلام عليكم. হে আল্লাহ ৰসূল, পীৰ মুৰ্শিদ, প্ৰেমী ভাই মাইসকল, জনাবলৈ পাই সুখী হওঁ যে হজৰত বৰপীৰ চাহেবৰ জীৱনী নামৰ কেছেটটিৰ সফলতাৰ পিছতেই পুনৰ আপোনা হ'বলৈ আগবঢ়াবলৈ ওলাইছোঁ হজৰত বৰপীৰ চাহেবৰ ল'ৰালি কাল। এয়া আৰম্ভণিতে লোৱা হওক স্বয়ং আল্লাহ পাক ৰব্বুল ইজ্জতৰ নাম। আল্লাহু আল্লাহু তুমি জাল্লে জালালো, আল্লাহু আল্লাহু তুমি জাল্লে জালালো, রহমাতুল আলামিন তুমি মাগফিরাত হো, রহমাতুল আলামিন তুমি মাগফিরাত হো। আল্লাহু আল্লাহু তুমি জাল্লে জালালো, আল্লাহু আল্লাহু তুমি জাল্লে জালালো, রহমাতুল আলামিন তুমি সৃষ্টি করিলা, আল্লাহ সৃষ্টি করিলা, আল্লাহ সৃষ্টি করিলা, ইবাদত করিবলে তুমি দুনিয়াত পঠাইছা, ইবাদত করিবলে তুমি দুনিয়াত পঠাইছা, লা ইলাহা ইল্লাল্লাহু ইয়াকিন করিলু, আল্লাহ ইয়াকিন করিলু, আল্লাহ ইয়াকিন করিলু, মুহাম্মাদুর রাসূলুল্লাহ সাক্ষী মানিলো, মুহাম্মাদুর রাসূলুল্লাহ সাক্ষী মানিলো, আল্লাহু আল্লাহু তুমি জাল্লে জালালো, আল্লাহু আল্লাহু তুমি জাল্লে জালালো, রহমাতুল আলামিন তুমি মাগফিরাত হো, রহমাতুল আলামিন তুমি মাগফিরাত হো। মানুহজনীৰ কথা শুনি চাহেবে কিছু সময় ৰ'ল থমকি। মনে মনে চিন্তা কৰিলে, এই কাম মোৰ বাহিৰে কৰিব কোনে? এইবুলি মানুহজনীৰ পৰা চাহেবে কল এটি আৰু অকণমান গাখীৰ খালে আৰু ক'লে, তুমি কোনো চিন্তা নকৰিবা, এতিয়া আমাৰ ঘৰলৈ যাওঁ বলা। তোমাৰ হুজুৰ মুছা জংগী মোৰেই আব্বাজান হয়, তেওঁ যদি তোমাক একো উপায় দিব নোৱাৰে ময়েই দিম। চাহেবৰ কথামতেই দুয়ো গৈ মুছা জংগীৰ ঘৰ পালে। সকলো কথা এক এককৈ বিৱৰি ক'লে। কথা শুনি মুছা জংগী আচৰিত হৈ ক'লে, এই কাম মই নোৱাৰো কৰিব, মাফ কৰা মোকে।
এনেতে মাত লগালে পুতেক মহিউদ্দিন সাহেবে, আব্বাজান আপুনি যেতিয়া লোকৰ কাম কৰি দিবই নোৱাৰিলে লোকৰ বস্তু কল আৰু গাখীৰ ৰাখিলে কিয়? কেয়ামতৰ দিনাখন এই ধাৰৰ জবাব কেনেকৈ দিব? শুনক আব্বাজান, পীৰৰ ওচৰলৈ সাজ দিলে মানুহ আহিলে কোনোদিন খালী হাতে নিফিৰে, হাঁহি হাঁহি ফিৰে। এইজনী মানুহক আপুনি কন্দুৱাই পঠালে। সঁচা আব্বাজান, মানুহজনীৰ দুখ দেখি মোৰ কলিজা ফাটি যাব ধৰিছে। এই কথা শুনাৰ পিছতো বাপেকে কোনো মাত নিদিলে। মহিউদ্দিন চাহেবৰ বৰ খং উঠিল আৰু বাপেকৰ আগতেই মানুহজনীক চিঞৰি চিঞৰি এইদৰে ক'বলৈ ধৰিলে। শুনা মা, তোমাৰ গৰ্ভত ছোৱালীৰ সন্তান আছিল, এতিয়া মই দোৱা কৰি দিলোঁ, যোৱা, তোমাৰ গৰ্ভত ল'ৰাৰ সন্তান হ'ব। পুতেকৰ এই কথা শুনি বাপেকে প্ৰকাণ্ড স্বৰ এটি সোধালে। বাপেকৰ স্বৰ খাই মহিউদ্দিন চাহেবে আকৌ চিঞৰি চিঞৰি মানুহজনীক ক'বলৈ ধৰিলে। শুনা, তুমি ঘৰত এৰি থৈ অহা নজনী ছোৱালী আল্লাহৰ হুকুমত ল'ৰা হৈ আছে, যোৱা। পুতেকৰ মুখৰ পৰা পুনৰ এই কথা শুনাৰ লগে লগে বাপেকে তেওঁক মাৰিবলৈ লাঠি এটি হাতত লৈ পিছে পিছে খেদি গ'ল। চাহেবে বাপেকৰ ভয়ত কবৰস্থানৰ মাজেৰে দৌৰি দৌৰি যাবলৈ ধৰিলে আৰু চিঞৰি চিঞৰি এইদৰে মুৰ্দাসকলক ক'বলৈ ধৰিলে। হে মুৰ্দাসকল, সকল শুনা শুনা, আব্বাজানে মোক মাৰিবলৈ খেদি আহিছে, মোক বচোৱা, তোমালোকে কবৰৰ পৰা উঠি উঠি আহা, মোৰ লগত দৌৰি দৌৰি আহা। ল'ৰা আব্দুল কাদিৰ জিলানী চাহেবৰ মাত শুনি কবৰস্থান কঁপিব ধৰিলে আৰু এজন দুজনকৈ ৪১জন মুৰ্দা কবৰৰ পৰা উঠি তেওঁৰ লগে লগে দৌৰিবলৈ ধৰিলে। সুবহান আল্লাহ, হাই আল্লাহ, বুজিব নোৱাৰো তোমাৰ কি লীলা খেলা। দৌড়ি দৌড়ি কবরস্থান পায়।
আল্লাহ জুয়ু পানি আচৰিত কাণ্ড। এই ঘটনা দেখি আচৰিত হ'ল মুছা জংগী। লগে লগে তেওঁ চিজদাত পৰি কান্দিবলৈ ধৰিলে। এনেতে আল্লাহ পাকে গায়েবী আৱাজেৰে মুছা জংগীক ক'লে, হে আবু ছালে মুছা, মহিউদ্দিন হ'ব পাৰে তোমাৰ সন্তান, কিন্তু মহিউদ্দিনে মোক যি কয় মই তাকেই মানিবলৈ বাধ্য হৈ যাওঁ। দেখিলা, গৰ্ভত থকা ছোৱালীৰ সন্তান ল'ৰা বনালে আৰু মুৰ্দাক জিন্দা কৰি কবৰৰ পৰা উঠাই দৌৰালে। ইয়াৰ ভেদ হয়তো তুমি নুবুজিবা, আৰু যদি এচৰ মাৰিলা হয় মহিউদ্দিনে হয়তো পৃথিৱীৰ মুৰ্দাক জগাই তুলিলে হয়। গতিকে তুমি শান্ত হৈ মোৰ মহিউদ্দিনৰ মুখেৰে মুৰ্দাসকলক নিজ নিজ কবৰলৈ যাবলৈ দিয়া, আৰু তেওঁ যি কয় মই তাকেই মানি ল'ম। খোদা তালাৰ বাণী শুনি শান্ত হ'ল মুছা জংগী। চেনেহৰ পুতেকক অতি মৰমেৰে মাতি আনি কোলাত লৈ বুজনি দিলে, হে মোৰ হিয়াৰ মুকুতা বাছাধন, তুমি আৰু মোক নকৰিবা খং। যি ভুল কৰি মাৰিলোঁ তোমাক চৰ্তি, তাৰ বাবে মোক দিয়া মাফ কৰি। আৰু শুনা বাছাধন, মুৰ্দাক জিন্দা কৰিবলৈ নবী চাহেবে মানা কৰি গৈছে, গতিকে তুমি তোমাৰ মুখেৰে মুৰ্দাসকলক কৈ দিয়া নিজ নিজ কবৰলৈ যাবলৈ। আব্বা মুছাৰ দুনয়নে দুধাৰী চকুলো বৈ যোৱা দেখি মহিউদ্দিন চাহেবে মুৰ্দাসকলক ক'লে, শুনা শুনা মুৰ্দাসকল, তোমালোকে এতিয়াই নিজ নিজ ঠাইলৈ উভতি যোৱা। সুবহানাল্লাহ, তেওঁৰ কথা শুনাৰ লগে লগে মুৰ্দাসকল নিজ নিজ কবৰত সোমালগৈ। মুছা জংগী চাহেবে পুতেকক কোলাত তুলি লৈ ঘৰলৈ আহিল আৰু আম্মিজান দিল ফাতেমাক সমূলি ঘটনা বিৱৰি ক'লে। তেওঁ আল্লাহৰ ওচৰত লাখ লাখ শুকুৰিয়া আদায় কৰিলে। এনেকৈ বহুদিন পাৰ হ'ল। হঠাৎ এদিনাখন জিলান চহৰ এৰি
বুগদাদ চহৰত পঢ়িবলৈ মহিউদ্দিন চাহেব যাবলৈ ওলাল। মাক আৰু বাপেকে তেওঁ সম্পূৰ্ণ যা যোগাৰ কৰি দিলে। যোৱাৰ সময়ত মৰমৰ আমিজান দিল ফাতেমাই দুনয়নৰ চকুলো বোৱাই পুতেকক ক'বলৈ ধৰিলে, হে মোৰ হিয়াৰ মুকুতা বাছাধন, বহুদূৰ বিদেশত যাব ওলালা, চাই চিতি যাবা, সকলো কাম সাৱধানে কৰিবা, কাকো মিছা কথা নক'বা, মিছা কথা আল্লাই বেয়া পায় আৰু মানুহ বিপদত পৰে। এয়া তোমাৰ টোপোলাটোৰ ভিতৰত সাতটা ৰূপৰ মোহৰ দিলোঁ, কিবা বিপদত পৰিলে খৰচ কৰিবা। সকলো যা যোগাৰ তৈয়াৰ কৰি আম্মি আৰু আব্বাই চেনেহৰ পুত্ৰ মহিউদ্দিনক দুগালে দুচুমা আঁকি দিলে। যোৱাৰ সময়ত আদৰুৱা পুতেকে দুনয়নৰ চকুলো বোৱাই মাক আৰু বাপেকক এইদৰে ক'বলৈ ধৰিলে, সময় বাগৰিল। এনেতে এখন চহৰৰ এগৰাকী মহিলা আছিল, তেওঁৰ গৰ্ভৰ পৰা এজনী দুজনীকৈ নজনীৰ ছোৱালীৰ জন্ম হ'ল, কিন্তু ল'ৰা হ'লে এজনো নহ'ল। এদিনাখন গিৰিয়েকে খং চকুৰে চাই বিবিলৈ ক'লে, শুনা বিবি কলংগিনী, তোমাৰ গৰ্ভৰ পৰা নজনী ছোৱালীৰ জন্ম হ'ল, কিন্তু ল'ৰা হ'লে এজনৰো মুখ নেদেখিলোঁ। এইবাৰো যদি সেয়েই হয় তোমাক নেৰিম কুশলে, মই কাটি কটি দিম তোমাক সাগৰত উঠুৱাই, আৰু যদি ল'ৰাই হয় তেন্তে তোমাক ৰাখিম অতি মৰম মহব্বতৰ মাজেৰে জীয়াই। স্বামীৰ কঠোৰ ভাষা শুনি বিবিয়ে কান্দি উঠিল ৰাউচি জুৰি, হাই আল্লাহ, কি হ'ব মোৰ দুখৰ বতৰা। নিজৰ মনক সান্ত্বনা দিবৰ কাৰণে বিবিয়ে মনে মনে কৰিলে চিন্তা, মোৰ গৰ্ভত ল'ৰা আছেনে ছোৱালী আছে কৰি চাওঁ পৰীক্ষা। এইবুলি ৰাওনা হ'ল হুজুৰ মুছাজংগী চাহেবৰ ঘৰলৈ, হাতত গাখীৰ আৰু কলৰ বেগ এখন লৈ। এইপিনে ছবছৰীয়া মহিউদ্দিন চাহেবে ৰাস্তাতে আছিল ধূলি বালি খেলি, হঠাৎ চকুত পৰিল মহিলাগৰাকী। দুনয়নৰ দুধাৰী চকুলো পাহাৰৰ নিজৰাৰ দৰে গোটেই গাল পৰিছে বিয়পি। চাহেবে মাত লগালে, শুনামা আহাচোন ইপিনে, কিহৰ দুখত কান্দিছা তুমি, কথাতে কোৱাচোন খুলি। শিশু মহিউদ্দিন চাহেবৰ কথা শুনি বিবিয়ে ক'বলৈ ধৰিলে কান্দি কান্দি, হাই হাই
হজরত মহিউদ্দিন সাহেব লহপহক বাড়ি আহিল আর লাহে লাহে আল্লাহ পাকর বন্দেগীত মশগুল হয়ে পড়িল। তেওঁৰ কিছুমান আচৰিত অলৌকিক ঘটনা দেখি দেখি বহুতেও ইসলাম ধর্ম গ্রহণ করেছিল। সেইজনা মহান বুজুর্গান জন্ম হওয়ার আগতে নবীয়ে তেওঁৰ বাবে দোয়া করেছিল। যিদিনাখন আল্লাহর হবিব মেৰাজলৈ যাব ওলাইছিল সিদিনাখনে হজরত বরপীর সাহেবে রুহ জগতৰ পৰা আহি নবীজির বুড়াকৰ ওচৰত পিঠি পাতি ৰৈ আছিল। ইপিনে হজরত মহম্মদে তেওঁৰ পিঠি গছকি বুড়াকত উঠিল, কিন্তু হঠাৎ চকু পৰি নবীজি উঠিল চমকি। হজুরে কলে, কি লাগে তোমাক, কোন তুমি, কি তোমার নাম? সাহেবে জনালে, সালাম, মোর নাম সৈয়দ আব্দুল কাদির জিলানি, আহিছো আপনার ওসরলৈ দোয়া ভিক্ষা মাগি। আপনার উম্মত সকলক হেদায়তর রাস্তা দেখাবলৈ আল্লাহ পাকে মোক এই পৃথিবীত জন্মগ্রহণ করবলৈ হুকুম করেছে। হে মোর বাবে কনমান খুদার ওসরত দোয়া করে দিয়ক। আল্লাহর হবিবে কলে, শুনা আব্দুল কাদির জিলানি, যেদিনা তুমি এই দুনিয়ার বুকুত জন্মগ্রহণ করিবা সেই দিনার পরাই পৃথিবীর মানবে ভুগন্ধি ফুলর দরে তোমার নামর সোয়াদ লব। এই বলে দয়ার নবীয়ে দোয়া করেছিল আর সে আজি দিল ফাতেমার মন বাগানত ফুল হয়ে ফুলিল বাবা জিলানি। ফুল ফুলিছে দিল ফাতিমার বাগানত, হাই ফুল ফুলিছে দিল ফাতিমার বাগানত, জগত আমল মোলে কি আচরিত ফুল, কি যে সুন্দর ফুল আল্লাহ কি আচরিত ফুল। ফুল ফুলিছে দিল ফাতিমার বাগানত, ফুল ফুলিছে দিল ফাতিমার বাগানত, জগত আমল মোল কি আচরিত, দিল ফাতিমার বাগানে মহিউদ্দিন নামে, ফুলিছে আল্লাহর ফুল আল্লাহ, ফুলিছে আল্লাহর ফুল, এই ফুলর গন্ধ পাই দুনিয়া বাকি হায় হায়, এই ফুলর গন্ধ পাই দুনিয়া বাকি হায় হায়, প্রেমতে মজগুল কি আচরিত ফুল, কি যে সুন্দর ফুল আল্লাহ কি আচরিত। হবলৈ এই ফুলত
আচৰিত ফুল সুন্দর ফুল আল্লাহ কিয়া সরি ফুল।